rodali posimole patuli abelir rodali posimole patuli monodia rodere tumar saya tu heulia rodere tumar saya আপুনি নহয়, আজিৰ পৰা আপুনি মোক তুমি বুলি মাতিব লাগিব। তুমি এসময়ত এখন যুদ্ধ হৈছিল ৰাম আৰু ৰাৱণ, য'ত সত্যৰ জয় হৈছিল আৰু অসত্যৰ পৰাজয়। কিন্তু এইবাৰ স্বর্ণলঙ্কাত রামর পরাজয় হব। আজি যে অরুণাভর জন্মদিন, সেই কথাটো রোদালিয়া জানে নে নাই? না জানিব নে দাদা, এইবার অরুণাভর জন্মদিনটো বহুতেই বেলেগ হব। ও রিঞ্জু, রোদালি কোন? রাতিপুৱাৰ পৰা বিচাৰি আছো, ফোনটো ধৰা নাই। বহু ৰাতিপুৱা উঠি মন্দিৰলৈ গৈছে তোমাৰ বাবে চাকি জ্বলাবলৈ। মন্দিৰলৈ? অ ৰবা, তেনেহলে মই ফ্ৰেছ হৈ মন্দিৰলৈকে যাওঁ। কোনটো মন্দিৰ? মাৰ শ্ৰীচৰণত আজি বলি হব মা, সকলো ঠিকে থাকে হবই লাগিব। ঠিক আছে দে, রোদালি অলরেডি ঘৰৰ পৰা ওলাই গৈছে। সদায় কুশলে থাকক এখেত, আৰু আমাৰ মাজৰ সকলোবোৰ সুখ সদায় যেন এনেকৈ থাকক, তাৰে প্ৰাৰ্থনা জনাইছোঁ। কম নহয় দেই, মোক এৰি থৈ অকলে অকলে মন্দিৰলৈ আহিলা। আপোনাৰ জন্মদিন বাবে শৰাই দিবলৈ আহিলো। হয়, এতিয়া ফুৰিবলৈ নাযায়? অকলে যাব। আপুনি যলৈ কয়? বলক আগতে ঘৰৰ পৰা আহোগৈ। হয় নেকি? আহা বলক। আজি ইমান মন মাৰি আছ যে? ইমান দিনে যি প্লেন কৰি আছিলোঁ, এতিয়া এনেকুৱা লাগিছে সকলোবোৰ শেষ হৈ গ'ল। প্লেন? কিহৰ প্লেন? অৰ্ণৱৰ বাৰ্থডেৰ বাবে। কিন্তু অৰ্ণৱ দাটো অলৰেডি মন্দিৰলৈ ওলাই গ'ল। তাকে,
কেতিয়াবা ঘূৰি আহে। মই তাৰ বাবে এটা ছাৰপ্ৰাইজ পাৰ্টি প্লেন কৰিছিলোঁ। আজি আৰু ৰদালি বয়ে অৰুণাভ দাক এৰি দিবনে? তুমি এইবিলাক ছাৰপ্ৰাইজ টাৰপ্ৰাইজ বাদ দিয়াই ভাল। খং উঠিছে, তাতকৈ একেবাৰে তোমাৰ বাটৰ পৰা ৰদালিক আঁতৰাই নেপেলোৱা কিয়? ধৈৰ্য ধৰি আছো, সময়ত তাইক মোৰ বাটৰ পৰা এনেকে আঁতৰাম যে তাইক গমেই নাপাব কলিকে গৈ পালে। সঁচাকৈ তোমাকহে আমি আমাৰ বউ হিচাপে পাব বিচাৰোঁ জানা, প্লিজ কিবা এটা কৰা না। ৰ'বচোন, মোৰ ফোনটো চাওকচোন, ফোনটো মই এৰি থৈ আহিলোঁ, পূজাৰ থালখন দোকানত দিবলৈ যাওঁতে তাতে হেৰিলোঁ। আপুনি বহকচোন, মই লৈ আহোঁগৈ। যা। পালানে ফোনটো? ৰদালি কোৱা, তোমালোক মন্দিৰৰ পৰা আহি আছানে? তুমি কান্দিছা যে ৰদালি, কি হ'ল, কথাটো কি? দেউতা, আপুনি মই মন্দিৰৰ ভিতৰত থাকোঁতে একেটক একেটক গাড়ীয়ে কোনে খুন্দিয়াই থৈ গ'ল। কি ক'লা? ৰ'বাচোন, অৰুণাভ কেনেকুৱা এতিয়া? ক'ত আছা তোমালোক? হেল্ল' ৰদালি, ক'ত আছ? মই ভাবিছিলোঁ অৰুণাভৰ জন্মদিন কাৰণে শুভেচ্ছা এটা দিওঁ। হেল্ল', কি হ'ল, তই কান্দিছ যে? এওঁৰ এক্সিডেণ্ট হৈছে। কি এক্সিডেণ্ট? ৰদালি কোৱা, তোমালোক মন্দিৰৰ পৰা আহি আছানে? তুমি কান্দিছা যে ৰদালি, কি হ'ল, কথাটো কি? দেউতা, আপুনি মই মন্দিৰৰ ভিতৰত থাকোঁতে একেটক একেটক গাড়ীয়ে কোনে খুন্দিয়াই থৈ গ'ল। কি ক'লা? আৰু ৰ'বাচোন, অৰুণাভ কেনেকুৱা এতিয়া? ক'ত আছা তোমালোক? তেওঁক এতিয়া অতি সোমাইছে, আপোনালোক সোনকালে আহক দেউতা। ঠিক আছে ঠিক আছে, মই গৈ আছো, ৰ'বা। সোনকালে আহক।
দেউতা চালক বোৱাৰী আজি অৰুণাভৰ জন্মদিন হেনো অঁ কালি মোক কৈছিলে এটা কাম কৰাচোন মোৰ মোবাইলটো আনাচোন তাক শুভেচ্ছা এটা দিওঁ আনি আছো ৰ'ব প্ৰণৱ তই ৰুদালীলৈ ফোন কৰিছিলি নেকি অঁ ৰাতিপুৱা কৰোঁতে তাই মন্দিৰত থকা বুলি ক'লে অৱশ্যে অৰুণাভৰ লগত কথা পতা নহয় দেউতা এইটো হেৰি কৰা এই অৰুণাভ বুলি লিখি থোৱা নাম্বাৰটোত লগাই দিয়াচোন এইটো লওক দেউতা চুইচ অফ বুলি কৈছে দেখোন ক'ৰবাত বিজি আছে চাগে ৰ'বাচোন মই ৰুদালীলৈ লগাওঁ ৰুদালী কি হ'ল দেউতা এওঁৰ এওঁৰ এক্সিডেণ্ট হৈছে কি এক্সিডেণ্ট ৰদালি এইবোৰ কি হৈ গ'ল কেনেকৈ হ'ব পালে এইবোৰ তাইৰ এতিয়া কণ্ডিশ্যন কেনেকুৱা একো ক'ব নোৱাৰোঁ দেউতা একো ক'ব নোৱাৰোঁ গাড়ীখনে আহি কেতিয়া খুলি এটা গুচি গ'ল ক'ব নোৱাৰিলোঁ ডক্টৰে এতিয়া কি কৈছে কেনেকুৱা কণ্ডিশ্যন অৰুণাচলীয় গাৰ্জেন আপোনালোক নেকি হয় কওকচোন তাইৰ এতিয়া কণ্ডিশ্যন কেনেকুৱা কণ্ডিশ্যনটো সিমান এটা ঠিক নহয় ব্ৰেইনত যথেষ্ট আঘাত পোৱাৰ কাৰণে এটা অপাৰেশ্যন কৰিব লাগিব নহ'লে তেওঁৰ ব্ৰেইনটো সম্পূৰ্ণৰূপে ডেড হৈ যাব কৰক কৰক এতিয়াই কৰক টকা পইচাৰ কাৰণে চিন্তা কৰিব নালাগে যিমান টকা পইচা হয় মই খৰচ কৰিম কিন্তু তাৰ আগতে কিছুমান কণ্ডিশ্যন আছে কণ্ডিশ্যনটো কি কওকচোন মানে কণ্ডিশ্যনটো হ'ল অপাৰেশ্যন খুব জটিল হ'ব যদি অপাৰেশ্যনৰ সময়ত যদি কিবা দুৰ্ঘটনা ঘটি যায় তাৰ বাবে আমি দায়ী নহওঁ সেইবাবে চহী কৰি দিব লাগিব কেনেকৈ বাচি গ'ল ইমান প্লেনিং কৰাৰ পিছত তাই কেনেকৈ বাচি যাব পাৰে অৰুণাভৰ জীৱনলৈ কিয় বাৰে বাৰে এনেকুৱা ঘটনাবোৰ আহে উমেশ অৰুণাচলীয় গাৰ্জেন আপোনালোক নেকি হয় কওকচোন তাৰ এতিয়া কণ্ডিশ্যন কেনেকুৱা কণ্ডিশ্যনটো সিমান এটা ঠিক নহয় ব্ৰেইনত যথেষ্ট আঘাত পোৱাৰ কাৰণে এটা অপাৰেশ্যন কৰিব লাগিব নহ'লে তেওঁৰ ব্ৰেইনটো সম্পূৰ্ণৰূপে ডেড হৈ যাব কৰক কৰক এতিয়াই কৰক টকা পইচাৰ কাৰণে চিন্তা কৰিব নালাগে যিমান টকা পইচা হয় মই খৰচ কৰিম কিন্তু তাৰ আগতে কিছুমান কণ্ডিশ্যন আছে কণ্ডিশ্যন হয় কণ্ডিশ্যন কি ডক্টৰ ফৰ্ম এখন আছে ফৰ্মখন ফিল আপ কৰি দিব ছিষ্টাৰ কণ্ডিশ্যনটো কি কওকচোন মানে কণ্ডিশ্যনটো হ'ল অপাৰেশ্যন খুব জটিল হ'ব যদি অপাৰেশ্যনৰ সময়ত যদি কিবা দুৰ্ঘটনা ঘটি যায় তাৰ বাবে আমি দায়ী নহওঁ সেইবাবে চহী কৰি দিব লাগিব চিন্তা নকৰিব সকলো ভালেই হ'ব কেনেকৈ বাচি গ'ল ইমান প্লেনিং কৰাৰ পিছত তাই কেনেকৈ বাচি যাব পাৰে ৰদালী কেতিয়া গাড়ীৰ পৰা ওলাই গুচি গ'ল গমেই নাপালোঁ গম নাপালোঁ বুলি ক'লে নহ'ব নহয় এইবোৰ কাম বাৰে বাৰে কৰি থাকিব নোৱাৰি ভাইটি যাৰ কাৰণে সকলোবোৰ প্লেনিং কৰা হ'ল আজি তাই বাচি গ'ল গৈ থৈ আকৌ সকলোবোৰ একে
এটা কথা মা অরুণাভৰ এক্সিডেণ্টটো কিন্তু বৰ ডাঙৰকৈ হৈছে আৰু তাৰ ফিজিকেল কণ্ডিশ্যনো সিমান এটা ভাল নহয় সিয়ে যদি এইখন দুনিয়াত বাচি নাথাকে ৰদালি এইখন ঘৰত থকাৰ প্ৰশ্নই নাহে ৰাইট মা দাদা ঠিকেই হৈছে যদি সি এইখন ঘৰত নাথাকে তেতিয়াহ'লে ঘুণীয়াকৈ এইখন ঘৰত থাকিব নোৱাৰে ন দাদা ৰ প্ৰথমতে হস্পিটেলত অৰুণাভ কেনেকুৱা ৰূপত আছে সেইটো মোক জানি ল'বলৈ দে ভাইটি হস্পিটেলত খবৰ কৰ দৰকাৰ পৰিলে মানুহ পঠা কোনো কাৰণৰ বিনিময়ত অৰুণাভ জীয়াই থাকিব নোৱাৰে অৰুণাভৰ জীৱনলৈ কিয় বাৰে বাৰে এনেকুৱা ঘটনাবোৰ আহে উমেশ কিয় দাদা ভগৱানৰ ওপৰত বিশ্বাস ৰাখক ময়ো এই বিশ্বাসতে মনটোক সান্ত্বনা দি আহিছোঁ সি আকৌ আগৰে সুস্থ হৈ উঠিব কি কৰিব দাদা যেনে তেনে হুইল চেয়াৰখন এৰি সিটো খোজকাঢ়িবলৈ লৈছিলে ভগৱানে তাৰ এইখিনি সুখো সহ্য কৰিব নোৱাৰিলে উমেশ Abelir Rodali.